আন এক খবৰ লৈ আহিছো। নিযুক্তি প্ৰক্ৰিয়াহে বৰ্তমান সময়ত এটা অতি গুৰুত্বপূৰ্ণ বিষয় বা ডাঙৰ বিষয়। মাচুল কিমান লৈছে এয়া গুৰুত্বপূৰ্ণ বিষয় নহয়, মন্তব্য আহি পৰিছে মুখ্যমন্ত্ৰীৰ। এই মুহূৰ্ততে এই সন্দৰ্ভত লৈ আহিছো খবৰ। তেওঁ কৈছে যে ইমান দিনৰ মূৰত 22,000 নিযুক্তিৰ এডভাৰ্টাইজ মুকলি হৈছে, এয়াহে আচলতে এটা ডাঙৰ কথা। বৰ্তমান সময়ত নিযুক্তি প্ৰক্ৰিয়াহে ডাঙৰ বিষয়, মাচুল কিমান তাত গুৰুত্ব দিব নালাগে বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে ৰাজ্য চৰকাৰৰ নিযুক্তি সন্দৰ্ভত। তেওঁ কিয় এই মন্তব্য কৰিছে আমি সেয়াও জনাম, কিন্তু তাৰ পূৰ্বে আমি জনাব বিচাৰিছোঁ প্ৰায় 27,000 পদত নিযুক্তি দিব ৰাজ্য চৰকাৰে, যিহেতুকে বিজ্ঞাপন ইতিমধ্যে নিযুক্তি প্ৰক্ৰিয়াৰ বাবে প্ৰকাশ পাইছে আৰু এপ্ৰিল মাহৰ 11 তাৰিখৰ পৰা মে মাহৰ 30 তাৰিখলৈকে এই বৰ্ষৰ আপোনালোকে অনলাইন যোগে কৰিব পাৰিব আবেদন। আৰু আবেদনৰ বাবে প্ৰাৰ্থীসকলৰ মাচুলক লৈ মন্তব্যও কৰিছে এতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে, কিয়নো একাংশই এই মাচুলক লৈ অসন্তুষ্টি প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। এতিয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যিহেতুকে ৰাজ্য চৰকাৰৰ বিজ্ঞাপন ইতিমধ্যেই মুকলি হৈছে, তাক যিসকল লোকে একাংশ লোকে মাচুলক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছে, সেই প্ৰকাশ অসন্তুষ্টি প্ৰকাশক লৈ তেওঁ কৈছে যে বৰ্তমান সময়ত ইমান দিনৰ মূৰত প্ৰায় 27,000 অৰ্থাৎ 26,000ৰো অধিক বিভিন্ন বিভাগৰ পদৰ বাবে বিজ্ঞাপন মুকলি হৈছে, চাকৰি ওলাইছে, যিহেতুকে তেওঁলোকে 1,00,000 চাকৰি দিম বুলি কথা দিছিল, বিভিন্ন বিভাগত চাকৰি ওলাইছে। আৰু কালিৰ দিনটোত আমি আপোনালোকক সেই খবৰ আমি সম্প্ৰচাৰ কৰিছিলোঁ ঈশান নিউজে, যে অসম চৰকাৰৰ বিভিন্ন বিভাগত পদসমূহ ওলাইছে, কি বিভাগত ওলাইছে, কিমানটা ওলাইছে, আমি সেই সন্দৰ্ভতো কৈছিলোঁ। আৰু সেই বিজ্ঞাপনক লৈ যিটো এটা বিজ্ঞাপনৰ আবেদনকাৰীসকলে যি মাচুল দিব লাগিব সেই মাচুলক লৈ একাংশই অসন্তুষ্টি প্ৰকাশ কৰিছে। আৰু তাৰ ওপৰত ভিত্তি কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে ইমান দিনৰ মূৰত 26,000 এতিয়া বিভাগত নিযুক্তি হ'ব, বা ক্ষমা কৰিব, 26,000 পদত নিযুক্তি হ'ব, চাকৰি যে ওলাইছে ইমান এটা বছৰৰ মূৰত, কিমান বছৰৰ মূৰত, এয়াহে এটা অতি ভাল কথা, এই কথাও জনসাধাৰণে চাব লাগে, এনেধৰণে তেওঁ কৈছে। লগতে কৈছে যে মাচুলক লৈ গুৰুত্ব দিয়াৰ সময় এয়া নহয়, এই সময় গুৰুত্ব দিয়াৰ সময় হৈছে নিযুক্তি প্ৰক্ৰিয়াক লৈহে। মুখ্যমন্ত্ৰীগৰাকীয়ে কিনো মন্তব্য প্ৰদান কৰিছে আমি এবাৰ শুনাম। নিযুক্তিৰ মাচুলক লৈ অসন্তুষ্ট হ'বলগীয়া কথা একো নাই। 10 জাগাত পৰীক্ষা দি বাছৰ ভাড়া আমি যিমান খৰচ কৰিব লাগে, আপুনি কিমান জাগাত যাব লাগে, যেতিয়া হেলথৰ বেলেগে পৰীক্ষা হয়, ট্ৰান্সপৰ্টৰ বেলেগে পৰীক্ষা হয়, আৰু ইয়াত 10 লাখতকৈ ওপৰত কেণ্ডিডেট হ'ব, আৰু যদি একো মাচুল নাথাকে তেতিয়াহ'লে আমাৰ এইটোৱে হ'ব যে কোনো কণ্ট্ৰল বোলা বস্তু এটা নাথাকিব, যে ভৱিষ্যতে যদি কোনোবা দিনত কেছ হয় ট্ৰেজাৰী চালানখন ক'ত পাম, বা তাৰ আমি যে পৰীক্ষাটো দিছিলোঁ তাৰ ডকুমেণ্টেশ্যনটো কি থাকিব, এইখিনি কাৰণে মই ভাবোঁ কোনেও সেইটোলৈ বৰ্ডাৰ কৰা নাই। ইমান দিনৰ মূৰত 26,000 নিযুক্তি একেলগে ওলাইছে, সেইটোহে ডাঙৰ কথা। নিযুক্তিৰ মাচুলক লৈ অসন্তুষ্ট হ'বলগীয়া কথা একো নাই। 10 জাগাত পৰীক্ষা দি বাছৰ ভাড়া আমি যিমান খৰচ কৰিব লাগে, আপুনি কিমান জাগাত যাব লাগে, যেতিয়া হেলথৰ বেলেগে পৰীক্ষা হয়, ট্ৰান্সপৰ্টৰ বেলেগে পৰীক্ষা হয়, আৰু ইয়াত 10 লাখতকৈ ওপৰত কেণ্ডিডেট হ'ব, আৰু যদি একো মাচুল নাথাকে তেতিয়াহ'লে আমাৰ এইটোৱে হ'ব যে কোনো কণ্ট্ৰল বোলা বস্তু এটা নাথাকিব, যে ভৱিষ্যতে যদি কোনোবা দিনত কেছ হয় ট্ৰেজাৰী চালানখন ক'ত পাম, বা তাৰ আমি যে পৰীক্ষাটো দিছিলোঁ তাৰ ডকুমেণ্টেশ্যনটো কি থাকিব, এইখিনি কাৰণে মই ভাবোঁ কোনেও সেইটোলৈ বৰ্ডাৰ কৰা নাই। ইমান দিনৰ মূৰত 26,000 নিযুক্তি একেলগে ওলাইছে, সেইটোহে ডাঙৰ কথা। নিযুক্তিৰ মাচুলক লৈ অসন্তুষ্ট হ'বলগীয়া কথা একো নাই। এয়া আছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি কিছু সময়ৰ পূৰ্বে কৰা এটা অতি গুৰুত্বপূৰ্ণ মন্তব্য। তেওঁ কৈছে যে একাংশ লোকে যিহেতুকে অসন্তুষ্টি প্ৰকাশ কৰিছে নিযুক্তি প্ৰক্ৰিয়াৰ সন্দৰ্ভত, যি বিজ্ঞাপন ঘোষণা কৰা হৈছে সেই বিজ্ঞাপন মুকলি হৈছে, সেই মুকলি বিজ্ঞাপনক লৈ আবেদনকাৰীসকলে যি মাচুল দিব লাগিব সেই প্ৰতিটো বিভাগৰ, যিহেতুকে চাকৰি এতিয়া ওলাইছে আৰু সেই চাকৰিৰ বাবে বিজ্ঞাপন দিছে, আৰু বিজ্ঞাপন দিয়াক লৈ একাংশ বিজ্ঞাপনত যি উল্লেখ আছে যি মাচুল, সেই মাচুলক লৈ এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে ইমান দিনৰ মূৰত চাকৰি যে এনেকৈ ওলাইছে, এয়াহে আচলতে অধিক গুৰুত্বপূৰ্ণ।
এটা বিষয় যেহেতুকে আৰু এতিয়া একাংশ অসন্তুষ্টি প্ৰকাশ কৰিছে যে জি ওবিসি সাধাৰণ শ্ৰেণী এমওবিসিৰ বাবে আবেদনৰ মাচুল যেহেতুকে 350 টকা এসটি এসটিৰ বাবে 250 টকা এনে ধৰণৰ মাচুলসমূহক লৈ একাংশ অসন্তুষ্টি প্ৰকাশ কৰিছে কিন্তু এতিয়া সময় হৈছে এই মাচুলক লৈ অসন্তুষ্টি প্ৰকাশ কৰাৰ সময় নহয় এতিয়া সময় হৈছে যে এই সময় এতিয়া নিযুক্তি প্ৰক্ৰিয়াক লৈহে এটা ডাঙৰ সময় গুৰুত্ব দিবলগীয়া সময় নিযুক্তি প্ৰক্ৰিয়াটো যে ইমান দিনৰ মূৰত মুকলি হৈছে বা ওলাইছে ইমান এটা ডাঙৰ বৃহৎ তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে যি কথা তেওঁলোকে নিৰ্বাচনৰ প্ৰাক্ষণত তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি ৰখাৰ ক্ষেত্ৰত তেওঁলোকে যে অগ্ৰণী ভূমিকা গ্ৰহণ কৰাৰ দিশে অগ্ৰসৰ হৈছে সেই কথাটোহে আচলতে এটা গুৰুত্ব দিবলগীয়া বিষয় বা ৰাইজেও এই ক্ষেত্ৰত চাব লাগে বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে কৈছে যে যিহেতুকে 11 এপ্ৰিলৰ পৰা 30 মে পৰ্যন্ত যি আবেদন প্ৰক্ৰিয়া আবেদন কৰিব পাৰিব শিক্ষাৰ্থীসকলে বা শিক্ষিত নিবনুৱাসকলে তেওঁলোকক চাকৰি কেনেকৈ কোনকেইটা বিভাগত কিসকলক দিব পাৰি কেতিয়া দিয়া হ'ব যিহেতুকে তেওঁলোকৰ পৰীক্ষা অনুষ্ঠিত হ'ব পৰীক্ষা ক্ষেত্ৰতো যথেষ্ট গুৰুত্ব দিব লাগিব ইত্যাদিকে আদি কৰি সকলো কথা সকলো দিশ চালি জাৰি চাই আটাইকেইটা গুৰুত্বপূৰ্ণ দিশৰ কথা উল্লেখ কৰি তেওঁ এনেধৰণে কৈছে আৰু য'ত অসম চৰকাৰৰ বৃহৎ নিযুক্তি প্ৰায় 27,000 পদত নিযুক্তি দিয়া হ'ব ৰাজ্য চৰকাৰৰ ফালৰ পৰা তেওঁ এই সন্দৰ্ভতে যি মাচুলৰ কথা আহি পৰিছে মাচুলক লৈ একাংশই অসন্তুষ্টি প্ৰকাশ কৰিছে ইয়াকে লৈ মন্তব্য প্ৰদান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আমি এই মুহূৰ্তত মুখ্যমন্ত্ৰীৰ মন্তব্য আকৌ এবাৰ শুনাম মাচুলক লৈ অসন্তুষ্ট হ'বলগীয়া কথা একো নাই 10 জাগাত পৰীক্ষা দি বাছৰ ভাড়া আমি যিমান খৰচ কৰিব লাগে আপুনি কিমান জাগাত যাব লাগে যেতিয়া হেলথৰ বেলেগে পৰীক্ষা হয় ট্ৰান্সপৰ্টৰ বেলেগে পৰীক্ষা হয় আৰু ইয়াত 10 লাখতকৈ ওপৰত কেণ্ডিডেট হ'ব আৰু যদি একো মাচুল নাথাকে তেতিয়াহ'লে আমাৰ এইটোৱে হ'ব যে কোনো কণ্ট্ৰল বোলা বস্তু এটা নাথাকিব যে ভৱিষ্যতে যদি কোনোবা দিনত কেছ হয় ট্ৰেজাৰী চালানখন ক'ত পাম বা তাৰ আমি যে পৰীক্ষাটো দিছিলোঁ তাৰ ডকুমেণ্টেশ্যনটো কি থাকিব এইখিনি কাৰণে মই ভাবোঁ কোনেও সেইটোলৈ বৰ্ডাৰ কৰা নাই ইমান দিনৰ মূৰত 26,000 নিযুক্তি একেলগে ওলাইছে সেইটোহে ডাঙৰ কথা নিযুক্তিৰ মাচুলক লৈ অসন্তুষ্ট হ'বলগীয়া কথা একো নাই 10 জাগাত পৰীক্ষা দি বাছৰ ভাড়া আমি যিমান খৰচ কৰিব লাগে আপুনি কিমান জাগাত যাব লাগে যেতিয়া হেলথৰ বেলেগে পৰীক্ষা হয় ট্ৰান্সপৰ্টৰ বেলেগে পৰীক্ষা হয় আৰু ইয়াত 10 লাখতকৈ ওপৰত কেণ্ডিডেট হ'ব আৰু যদি একো মাচুল নাথাকে তেতিয়াহ'লে আমাৰ এইটোৱে হ'ব যে কোনো কণ্ট্ৰল বোলা বস্তু এটা নাথাকিব যে ভৱিষ্যতে যদি কোনোবা দিনত কেছ হয় ট্ৰেজাৰী চালানখন ক'ত পাম বা তাৰ আমি যে পৰীক্ষাটো দিছিলোঁ তাৰ ডকুমেণ্টেশ্যনটো কি থাকিব এইখিনি কাৰণে মই ভাবোঁ কোনেও সেইটোলৈ বৰ্ডাৰ কৰা নাই ইমান দিনৰ মূৰত 26,000 নিযুক্তি একেলগে ওলাইছে সেইটোহে ডাঙৰ কথা নিযুক্তিৰ মাচুলক লৈ অসন্তুষ্ট হ'বলগীয়া কথা একো নাই 10 জাগাত পৰীক্ষা দি বাছৰ ভাড়া আমি যিমান খৰচ কৰিব লাগে আপুনি কিমান জাগাত যাব লাগে যেতিয়া হেলথৰ বেলেগে পৰীক্ষা হয় ট্ৰান্সপৰ্টৰ বেলেগে পৰীক্ষা হয় আৰু ইয়াত 10 লাখতকৈ ওপৰত কেণ্ডিডেট হ'ব আৰু যদি একো মাচুল নাথাকে তেতিয়াহ'লে আমাৰ এইটোৱে হ'ব যে কোনো কণ্ট্ৰল বোলা বস্তু এটা নাথাকিব যে ভৱিষ্যতে যদি কোনোবা দিনত কেছ হয় ট্ৰেজাৰী চালানখন ক'ত পাম বা তাৰ আমি যে পৰীক্ষাটো দিছিলোঁ তাৰ ডকুমেণ্টেশ্যনটো কি থাকিব এইখিনি কাৰণে মই ভাবোঁ কোনেও সেইটোলৈ বৰ্ডাৰ কৰা নাই ইমান দিনৰ মূৰত 26,000 নিযুক্তি একেলগে ওলাইছে সেইটোহে ডাঙৰ কথা